নমস্কাৰ। সৰু সৰু কিন্তু ভয় লগা কিছু ভৌতিক ঘটনালৈ প্ৰত্যেক দিনাখনৰ দৰে মই ঝেৰণা আহিছোঁ আপোনাৰ প্ৰকাশলৈ। আৰু আজি লৈ আহিছোঁ তেজপুৰৰ জামুগুৰিৰ পৰা যুগলি ভূঞাই লিখি পঠিওৱা এক বৰ শিহৰণকাৰী অভিজ্ঞতা। এই অভিজ্ঞতা বিৱৰণ কৰাৰ আগতে আপোনালোকক অনুৰোধ কৰিছোঁ, যদিহে মোৰ ইউটিউব চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰা নাই, যদি বেয়া নাপায় ছাবস্ক্ৰাইব কৰি থ'ব, ইনষ্টাগ্ৰামত থকা একাউণ্টটো ফ'ল' কৰিবলৈ নাপাহৰোঁ, আৰু ফেচবুকৰ পেজখন যদি এতিয়ালৈকে ফ'ল' কৰা নাই তাকো ফ'ল' কৰি থ'ব। এতিয়া আগবাঢ়িছোঁ জুবলীৰ অভিজ্ঞতাৰ ফালে। জুবলীৰ ঘৰ তেজপুৰৰ জামুগুৰিত। তেওঁৰ ঘৰত তেওঁৰ মাক, তেওঁৰ ককায়েক আৰু তেওঁৰ দেউতাক 2012 চনত ঢুকাইছে, আৰু যিটো অভিজ্ঞতা তেওঁ শ্বেয়াৰ কৰিছে সেয়া হৈছে 2020। জুবলীৰ এগৰাকী বাইদেউ আছে, বায়েক আছে, তেওঁৰ বিয়া হৈছে আৰু তেওঁৰ 2টি সন্তান আছে। আৰু তেওঁ জামুগুৰিতে এটা ভাড়াঘৰত থাকে আৰু জুবলীৰ ভিনীয়েক কৰ্মসূত্ৰে বাহিৰত থাকে। গতিকে বায়েকৰ যিহেতু 2টা সৰু শিশু সন্তান আছে, সেয়েহে জুবলীয়ে প্ৰায়ে বায়েকৰ ঘৰত থাকেগৈ। যিদিনাখনৰ কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ লৈছোঁ সেইদিনাখন আছিলে 2020 চনৰ 22 আগষ্ট, আৰু 23 আগষ্টৰ দিনাখন জুবলীৰ ভিনীয়েকৰ যিজন সখীয়েক তেওঁৰ পুতেকৰ অন্নপ্ৰাশন আছিলে। গতিকে জুবলীহঁতৰ গোটেই পৰিয়ালটো পাতিছে আৰু সেয়েহে ভিনীয়েকেও ছুটি লৈ 22 তাৰিখে ঘৰ পাইছেহি, মানে তেজপুৰৰ জামুগুৰি পাইছেহি, আৰু পিছদিনাখন তেওঁলোক অন্নপ্ৰাশনলৈ যোৱাৰ কথা। জুবলীৰ মাক আৰু ককায়েককো মাতিছে। পিছে মাকে তেতিয়া তাইক ক'লে, তেতিয়া ভাদ মাহ চলি আছিলে, মাকে ক'লে যে তেওঁ মানে মূল ভকত, আচলতে তেওঁ নাম জোৰে, গতিকে ভাদ মাহত তেওঁ নামঘৰ নোযোৱাটো সম্ভৱেই নহয়। সেয়েহে ক'লে যিহেতু আমাৰ পৰিয়ালটো গোটেইটোকে মাতিছে, তয়ে বায়েৰ আৰু ভিনীয়েৰৰ লগত মানে অন্নপ্ৰাশনটো খাবলৈ যাবি। সেইবুলি কলত 22 তাৰিখে, অন্নপ্ৰাশন 23 তাৰিখে আছিলে, 22 ছেপ্টেম্বৰৰ দিনাখন জুবলী বায়েকৰ ঘৰলৈ আহিলে, বায়েকৰ ভাড়া ঘৰলৈ আহিলে, যিহেতু পিছদিনাখন ৰাতিপুৱাই তেওঁলোক ওলাই যাব। পিছে 22 তাৰিখৰ ৰাতি প্ৰায় 12:30 বজাত জুবলীৰ ককায়েকে ফোন কৰিছে। ফোন কৰি কৈছে যে মাৰ কিবা এটা হৈছে, তহঁত সোনকালে আহ। সেইবুলি শুনাৰ লগে লগে ভিনীয়েক আছিলে ঘৰত, ভগৱানৰ কৃপাত ভিনীয়েকে গাড়ী লৈ লগালগ তেওঁলোকৰ ঘৰলৈ গৈছে। জুবলীৰ জুবলী বায়েক ঘৰতে আছে, কাৰণ সন্তান দুটি ইতিমধ্যে শুই পৰিছে, তাহাঁতক লৈনো ক'লৈ যাব, গতিকে তাহাঁত বায়েকৰ ঘৰতে আছে। ভিনীয়েক ককায়েকে মিলি মাকক ওচৰৰে এখন হস্পিটেললৈ লৈ গ'ল। ডক্টৰে একো ধৰিব পৰা নাই তেওঁৰ কি হৈছে, তথাপিতো তেওঁক এটা বেজি দিলে আৰু যেতিয়া তেওঁ অলপ সুস্থ হ'ল আহি ঘৰ পালেহি, ঘৰলৈ পঠিয়াই দিলে। ঘৰত মানে মাক আৰু ককায়েকক থৈ জুবলীৰ ভিনীয়েক আকৌ ঘৰ মানে ভাড়াঘৰলৈ উভতি আহিছে, যিহেতু পিছদিনাখন ৰাতিপুৱা তেওঁলোক যাব লাগিব। তেওঁ আহি ঘৰ পাইছেহিহে মাত্ৰ, জুবলীহঁত তেতিয়ালৈকে শোৱাই নাছিলে, মাকৰ চিন্তাত কতনো টোপনি যায়, বায়েক ভনীয়েক দুয়োজনী সাৰে আছিলে। যেতিয়া ভিনীয়েক পাইছেহি, ভিনীয়েকক সুধিছে মাকক কেনেকুৱা, তেওঁ অকণ আশ্বাস দিছে এতিয়া তেওঁ ঠিকে আছে, গৰমৰ কাৰণে চাগে কিবা হৈছিলে তেনেকুৱা, ডক্টৰে ঠিক ধৰিব পৰা নাই কি হৈছে। সেইবুলি কৈ মুখ হাত ধুই তেওঁ শুব লৈছেহে মাত্ৰ, নিশা তেতিয়া প্ৰায় 3 বাজিছে, তেতিয়া ককায়েকে আকৌ এটা ফোন কৰিছে। এইবাৰ ককায়েকে ফোনত মানে চিঞৰি চিঞৰি কান্দিছে যে মাৰ কিবা এটা হৈছে, মাৰ কিবা এটা হৈছে, তহঁত সোনকালে আহ। এইবাৰ ভিনীয়েকে মানে তেওঁৰ মাতটোত ধৰিব পাৰিছে যে কিবা এটা ডাঙৰেই হৈছে চাগে, সেয়েহে জুবলী আৰু জুবলী বায়েকক লগতে শিশু দুটিকো লৈ গোটেইকেইজন গৈছে এইবাৰ ঘৰলৈ। ঘৰ গৈ দেখিছে মাক ইতিমধ্যে মানে ঢুকাইছে, কিয় কেনেকৈ কোনেও ধৰিব নোৱাৰিলে। আৰু তাৰপিছত ডক্টৰে তেতিয়া কৈছে, তেওঁ ঢুকোৱাৰ পাছতো আচলতে তেওঁলোকে হস্পিটেললৈ আকৌ লৈ গ'ল, পিছে তেতিয়ালৈকে তেওঁ মৃত ঘোষিত কৰিলে, আৰু তেতিয়া ডক্টৰে কৈছে হয়তো চাগে গৰমত তেওঁৰ প্ৰেছাৰ ষ্ট্ৰক কৰিছে বা কিবা তেনেকুৱা হৈছে। আৰু পষ্টমৰ্টেম নকৰিলে আৰু তেওঁলোকে ঘৰলৈ আহি আকৌ তেওঁৰ গোটেই কাজ চাজবোৰ কৰিলে, কাম বন শেষ কৰিলে, 13টা দিন কেনেকৈ গ'ল মানে জুবলীহঁতে ধৰিবই নোৱাৰিলে। এগৰাকী সুস্থ মহিলা, একো বেমাৰ আজাৰ নাই, আৰু প্ৰত্যেক দিনাখন তেওঁ নামঘৰলৈ গৈ আছে, কিন্তু তাৰপিছত ঘপককৈ তেওঁৰ কি হ'ল কোনেও গম নাপালে। কাজ চাজবোৰ শেষ হোৱাৰ পিছত যেতিয়া পৰিয়ালৰ মানুহবোৰ নাইকিয়া হ'ল, তেতিয়া ঘৰখন বিৰাট উকা হ'ল। সেয়েহে জুবলীয়ে ভিনীয়েকক ক'লে যে আপুনিও যিহেতু নাথাকে, বাইদেউক আমাৰ তাতে থাকিবলৈ দিয়ক। সেইবুলি ক'লত বায়েক আহিলে সন্তান দুটি লৈ, আৰু ছেপ্টেম্বৰৰ 5 তাৰিখৰ কথা, সেইদিনাখন তেওঁলোকে ভকতৰ কাৰণে এভাগ নাম আৰু ভোজ ৰাখিছিলে, মাকৰ হৈ দেউতাকৰ হৈ সকলোৰে কাৰণে। তাৰপিছত সেই ভোজ ভাগ হৈ গ'ল, ৰাতি খোৱা বোৱা শেষ হোৱাৰ পিছত জুবলীহঁত শুবলৈ লৈছে। যিটো ডাঙৰ ৰুম, বেডৰুম, সেইটোত জুবলী আৰু জুবলী পেহীয়েক হৈছে, পেহীয়েকত আহিছে, জেঠাইকত সকলো আহিছে,
কাষৰ বিছনাখনতে জুবলীৰ ককায়েক আৰু জেঠায়েকৰ পুতেক হৈছে। আৰু মানে জুবলীৰ পেহীয়েকৰ এটা হেনো স্বভাৱ আছে, তেওঁ শুলে ওপৰলৈ মূৰ কৰি হয় আৰু চাদৰখন মুখত মানে মুখখন কভাৰ কৰি হয়। জুবলী একাতি হৈ ফোনত কিবা এটা চাই আছিলে, তাৰপিছত যেতিয়া টোপনি ধৰিছে তেওঁ পেহীয়েকৰ ফালে কাটি হ'ব মানে কাটি হৈছে আৰু শুবলৈ লৈছে, চকুহাল মুঠি আকৌ ঘপককৈ চকুহাল মিলি যেন কিবা এটা তেওঁৰ কাষেদি পাৰ হৈ গ'ল তেনেকুৱা অনুভৱ কৰিলে, তেতিয়া চকুহাল মিলি চাইছে। তেতিয়া জুবলীয়ে দেখিছে তাইৰ মাক, যাৰ মৃত্যু হৈছে আগষ্টৰ 23 তাৰিখে, তেওঁ মানে পেহীয়েকৰ কাষেদি পাৰ হৈ গৈছে। মাকে সচৰাচৰ গৰমৰ দিনত যিযোৰ সাজ পিন্ধে, যিহেতু দেউতাক নাই জুবলীয়ে তেতিয়াৰ পৰা মাকে পকা সাজেই পিন্ধে, কিন্তু হাত কটা ব্লাউজ পিন্ধে গৰমৰ দিনত, ঠিক সেই হাত কটা ব্লাউজটোৰ সৈতে পকা সাজযোৰ আৰু মানে মূৰৰ শিতানৰ পৰা মাক ভৰিৰ ফাললৈ আহিছে। আহি জুবলীৰ ভৰিশালত ধৰি বৰ কৰুণভাৱে তাই মুখলৈ চাইছে আৰু যেন তাই মানে ভৰিশাল লাহে লাহে তেওঁ মৰম কৰি দিছে, যেন যিসকলৈ থকা মৰমটো তেওঁ দেখুৱাইছে। জুবলীয়ে 2 ছেকেণ্ডমান মানে কিবা মায়াৰ জালত সোমোৱাৰ দৰে হ'ল। তাৰপিছত যেতিয়া তাই অনুভৱ কৰিছে মাটো আমাৰ মাজত নাই, তেতিয়া তাই ঘপককৈ এটা বৰ ডাঙৰ চিঞৰ মাৰিছে। তেতিয়ালৈকে জুবলীৰ ককায়েক আৰু মানে জেঠায়েকৰ ল'ৰাজন শুৱাই নাছিলে, দুয়োজনে মোবাইলত কিবা চাই আছিলে। জুবলীৰ চিঞৰ শুনাৰ লগে লগে তেওঁলোক উঠি আহিছে, কি হ'ল কি হ'ল বুলি। তেতিয়া তাই কৈছে মা আহিছে মা আহিছে, তহঁতে দেখা নাই নেকি? ককায়েকহঁতে একোৱেই দেখা নাছিল, অথচ জুবলীয়ে স্পষ্টকৈ মাকক দেখিছে, কাৰণ তেওঁলোকৰ ৰুমটো যিটো বেডৰুম তাৰ কাষতে এখন বাৰাণ্ডা, বাৰাণ্ডাত এটা লাইট জ্বলা আছে আৰু গৰমৰ দিন যিহেতু খিৰিকী চিৰিকীবোৰ খোলা আছে, গতিকে পোহৰ বৰ ধুনীয়াকৈ ৰুমত পৰি আছে। আৰু মাকক দেখা সেই দৃশ্যটো মানে তাই আজিও পাহৰিব পৰা নাই। মাক ঢুকোৱা আজি 4 বছৰেই হ'ল, কিন্তু সেইদিনাখন সঁচাকৈ মাক আহিছিলে নে টোপনি জালত কাৰোবাক দেখিলে? কিন্তু জুবলীয়ে এটা কথা কৈছে যে তাই বিশ্বাস কৰিবৰ মন যায় যে সঁচাকৈ মাক আহিছিলে আৰু মাকে আহি তাইক মৰম কৰিবহি। এতিয়া জুবলীৰ অৱশ্যে বিয়া হ'ল, কিন্তু সেই দিনটো আজীৱন মনত থাকিব বুলি তেওঁ প্ৰকাশ কৰিছে। আৰু তেওঁ কোনো ভয় বা তেনেকুৱা একো লগা নাছিলে, মাক আহোঁতে বিৰাট বেছি ভাল লাগিছিলে। আৰু তেওঁ মানে ভাবে এতিয়াও যে কেতিয়াবা যদি মা আকৌ আহে এবাৰ মোৰ ওচৰলৈ। যিসকলে নিজৰ অভিভাৱকক হেৰুৱাইছে তেওঁলোকে আচলতে জানে কিমান এটা মানে দুখ লগা পৰিস্থিতি, মানে হিয়া ঢাকুৰি কান্দিলেও তেওঁ আৰু কেতিয়াও উভতি নাহে। গতিকে ময়ো জুবলীৰ দুখটো বুজি পাইছোঁ আৰু সঁচাকৈ সেইটো সপোন নহয় যে দিঠকতেই তেওঁ আহিছিলে, তেওঁ নিশ্চয় তেনেকুৱাই অনুভৱ কৰিছে আৰু তেনেদৰে ভাবাটোৱে ময়ো ভাবোঁ। কেতিয়াবা আহে আচলতে আমাৰ প্ৰিয়জন আমাক কিবা এটা ক'বলৈ বা তেওঁৰ মৰমটো আমাক দেখুৱাবলৈ। আপোনালোকৰ লগত কেতিয়াবা এনেকুৱা হৈছে নেকি? যদি হৈছে জনাবৰ কাৰণে ভিডিঅ'টোৰ তলত কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু জুবলী, আশা কৰিছোঁ তোমাৰ মাৰ যিবোৰ আশা আছিলে তোমাক লৈ, তোমাৰ পৰিয়ালটোক লৈ, সেয়া যাতে পূৰণ হয় আৰু তেওঁ য'তেই আছে তেওঁ যাতে সুখত থাকে আৰু তেওঁৰ আশীৰ্বাদ সদায় তোমাৰ লগত আছে। গতিকে আগুৱাই যোৱা। বৰ ভা কেনেকুৱা লাগিলে কি ক'ম, মানে আচৰিত এটা ঘটনা আজি পাঠ কৰিলোঁ। আপোনালোকে শুনি কেনেকুৱা পালে জনাব। আপোনাৰ যদি কিবা অভিজ্ঞতা আছে তাক মোৰ লগত শ্বেয়াৰ কৰিবৰ কাৰণে মোৰ মেছেঞ্জাৰত গৈ এটা মেছেজ কৰিব। আজিৰ এই অভিজ্ঞতা ইয়াতেই সামৰিছোঁ। কাইলৈ নিশা এক নতুন ঘটনালৈ আপোনাৰ কাষ চাপিম। এতিয়ালৈ আহিছোঁ, শুভৰাত্ৰি।